Welcome back to my English class. I am Dambodhar Baisya, teacher, Matiya High School. Dear students, today I have come with a poem for the students of class 9. The name of the poem is The Road Not Taken, written by Robert Frost. Marama Satrahati Hakal, Ami Aku Ahisu, Amar Video Class Tolike, Amar A Class Tot, Azialo Sanakurim, Navam Senir. ইংরাজি পাঠর এটি কবিতা কবিতাটির নাম হইছে দ্য রোড নট টেকেন আর কবি রবার্ট ফ্রস্ট মরম ছাত্রছাত্রী সকল আমি এই পাঠটো বা এই কবিতাটো আলোচনা করে থাকা সময়ত কিতাবখন লগত থাকিলে বা এই পাঠ্যপুথিখন লগত থাকিলে বুঝাত বেশি সহজ হব আমার এই কবিতাটোর যে টাইটেল দিয়া আছে The road not taken. Road মানে হচ্ছে রাস্তা রোড মানে রাস্তা নট টেকেন মানে যেটো রাস্তা লওয়া নহল আমি নলওয়া রাস্তাটো এইটো আমার কবিতাটোত কি কৈছে This well known poem is about making choices. এই কবিতাটোর ভিতৰৰ হাৰমৰ্ম কথাটো হৈছে The theme of the poem is that it is the moral dilemma about choices in life. Yet, jiyonot, ami kuntu rasta lom, kuntu career lom, ba kuntu choice, amar option, kill home, amar destiny ki, amar lekho ki, amar goal ki, ei bilak prottek byaktir khetrot bhinna bhinna. Etia ami amar homukhot bahut rasta ase, bahut career ase, kuntu rastare ami jam. Enekua eta ডাইলামা এটা কনফিউজন আমার মাজত এরাইজ হয় আর আমি কোনোবা এটা রাস্তা ললে কোনোবা এটা রাস্তা বাদ পড়ি যায় সেইখিনি কথাকে ইয়াত কোয়া হয়েছে এইটো এটা সুপরিচিত এটা কবিতা ইট ইজ এ ওয়েল নন পয়েম এন্ড এ ফেমাস পয়েম দেখাত কবিতাটো ভেরি সিম্পল কিন্তু ইয়ার যে সিগনিফিকেন্স তাৎপর্য এটু অধিক মহত্বপূর্ণ দিস ওয়েল নন পয়েম ইজ অ্যাবাউট মেকিং চয়েসেস And the choices that shape us. আৰু আমি যিটো কেৰিয়াৰ লওঁ যিটো মানে আমাৰ লক্ষ্য আমি লৈ লওঁ বা যিটো ৰাস্তাৰে আমি যাওঁ সেই ৰাস্তা বা সেইটোৱে আমাক গড় দিয়ে এজ ফৰ এক্সাম্পল আমি ক'ব পাৰোঁ যেনেকৈ এজন ব্যক্তি যদি টিচাৰ হয় তেওঁ ভৱিষ্যতৰ টিচাৰজন আমি দেখিবলৈ পাওঁ টিচাৰ হ'লে ঠিক মানুহজন দেখাত টিচাৰ টিচাৰ লাগিব ডিফেন্সত কাম কৰা ব্যক্তি এজন হ'লে ডিফেন্সৰ আদব কায়দাৰে যেতিয়া তেওঁ নিজক গঢ় দিব তেতিয়া আমি দূৰৰ পৰা চালে ডিফেন্সৰ মানুহ যেন লাগিব ঠিক ইন ডিফাৰেণ্ট প্ৰফেশ্যনছ ডক্টৰ এজন তেনেকুৱা লাগিব ডক্টৰ এজন মেডিকেল অফিচাৰ বা হেল্থ অফিচাৰবিলাক বা তেনেধৰণৰ যিবিলাক ব্যক্তি আছে আমি এডভকেট এজন বা উকিল এজন দেখিলে কেনেকুৱা লাগে ঠিক তেনেকুৱা যাই যিটো প্ৰফেশ্যনত থাকিব সেই প্ৰফেশ্যনটোৱে সেই ব্যক্তিগৰাকীক গঢ় দিয়ে তেনেকুৱা Robert Frost is an American poet who writes simply. The American poet Robert Frost, tekhete goraki well known poet, tekhete oti sundor koi haral bhavot ei kobita to likhise, but insightfully about common ordinary experiences. Je kisuman bostu oti tatporjopurno bhabe, ami oti gohir bhabe jodi tak bhabo তেনেহ'লে সেইখিনি কথা ইয়াত আমাৰ সাধাৰণ কিছু অভিজ্ঞতা আমি আমাৰ ৰিয়েল লাইফ চিটুৱেশ্যনত দেখা পোৱা কিছুমান অভিজ্ঞতা তেওঁ ইয়াৰ মাজত প্ৰকাশ কৰিছে আমি কবিতাটো পঢ়িব গৈছোঁ টু ৰথ ডাইভাৰ্চ ইন এ ৱেল কোড টু ৰথ ডাইভাৰ্চ কাৰণ দুটা ৰাস্তা কি হৈ আছে ছেপাৰেটেড ইনটু টু ডিৰেকশ্যনছ দুটা ডিৰেকশ্যনৰ ফালে গৈছে ইট ছেপাৰেটেড এণ্ড টুক টু ডিৰেকশ্যনছ আমি এটা ৰাস্তাৰে আহিছোঁ আৰু সেই ৰাস্তাটো গৈ গৈ কি আছে এনেকুৱা ৰাস্তাটো দুইফালে এইটো ৰাস্তা আহিছে এনেকৈ গৈছে এটা আৰু এনেকৈ গৈছে এটা আমি এই ৰাস্তাটোত এইটো এটা পইণ্ট এই ৰাস্তাটো এনেকৈ যেতিয়া দুটা ডিৰেকশ্যনত যাব তেতিয়া এইটোক ডাইভাৰ্চ হোৱা বুলি কয় ৰাস্তাটো ভাঙি দুটা দিশত গুচি গ'ল The two roads diverged in a willow wood. এখন
হালধীয়া অৰণ্য, উড মানে অৰণ্য, হালধীয়া অৰণ্য, ডেট মিনছ দ্য ফৰেষ্ট ডিউৰিং দ্য টাইম অফ অটম ছিজন, অটম ছিজন শৰৎকালত কি হয়, পাতবোৰ হালধীয়া পৰে আৰু অৰণ্যখনৰ দূৰৰ পৰা চালে এখন হালধীয়া অৰণ্য যেন লাগে। এইটো আমাৰ ইয়াত কবিয়ে আহি সেই অৰণ্যখন পাইছে। দ্য পয়েট ফাইণ্ডছ হিমছেল্ফ ইন এ ৱেল উড এণ্ড হি ইজ নাও ষ্টেণ্ডিং অন দেট ভেৰি পইণ্ট হুৱে টু ৰডছ ডাইভাৰ্ছ, যেতিয়া ৰাস্তাটো দুটা ভাগত ভাগ হৈ গৈছে সেই পইণ্টত তেওঁ আছে। এণ্ড চৰি আই কুড নট ট্ৰাভেল বট, আৰু তেওঁ কৈছে যে চৰি, বিং এ ছিংগল ট্ৰাভেলাৰ, তেওঁ যিহেতু এজন ট্ৰাভেলাৰ, তেওঁ নিজেই এজন ট্ৰাভেলাৰ হৈ আমি দুটা ৰাস্তা ইউজ কৰিব নোৱাৰোঁ, দুটা ৰাস্তাৰে আমি মুভমেণ্ট বা ট্ৰাভেল কৰিব নোৱাৰোঁ, এণ্ড চৰি, সেইকাৰণে তেখেতে এইটো দুখ কৰিছে যে এণ্ড চৰি আই কুড নট ট্ৰাভেল বট, মই দুয়োটা ৰাস্তাৰে যাব নোৱাৰোঁ। আমি এইটো বুজিব লাগিব মৰমৰ ছাত্ৰ ছাত্ৰীসকল, ইয়াত কবি যে এইটো কথা প্ৰকাশ কৰিছে, একে সময়তে আমি দুটা ৰাস্তাৰে যাব নোৱাৰোঁ, উই কেন ট্ৰাভেল অন টু ৰডছ এট দ্য ছেইম টাইম, এণ্ড বি ওৱান ট্ৰেভেলাৰ লং আই ষ্টুড এণ্ড লুক ডাউন ওৱান এজ ফাৰ এজ আই কুড টু হুৱেৰ ইট বেণ্ড ইন দ্য আণ্ডাৰগ্ৰাউণ্ড। তেওঁ কৈছে যে বিং ওৱান ট্ৰেভেলাৰ, তেওঁ যিহেতু এজন পথিক সেইবাবে তেওঁ দুটা ৰাস্তাৰে যাব নোৱাৰে, তেওঁ বহুত সময় ফৰ লং টাইম, গতিকে বহুত সময় তেওঁ থিয় হৈ আছিলে, থিয় হৈ থাকি আই ষ্টুড, তেওঁ কৈছে যে মই থিয় হৈ আছিলোঁ, এণ্ড লুক ডাউন ওৱান, আৰু মই এটা ৰাস্তা কি কৰিছিলোঁ, বহু দূৰলৈ চাই আছিলোঁ, এজ ফাৰ এজ আই কুড, মই যিমান দূৰলৈ চাব পাৰোঁ, যিমান দূৰলৈকে মোৰ দৃষ্টি যায় সিমান দূৰলৈ মই চাই আছিলোঁ, টু হুৱেৰ ইট বেণ্ড ইন দ্য আণ্ডাৰগ্ৰাউণ্ড, সেই ৰাস্তাটো য'ত গছৰ তলবিলাকত, ডাঙৰ গছৰ তলত যিবিলাক সৰু সৰু স্মল শ্ৰাবছ এণ্ড বুচেছ ডেট গ্ৰাউড আণ্ডাৰ দ্য টল ট্ৰিজ আৰ কল্ড আণ্ডাৰগ্ৰাউণ্ড, যিবিলাক ওখ গছৰ তলত থকা জপোহা গছবিলাকক, সেইবিলাকক আণ্ডাৰগ্ৰাউণ্ড বুলি কৈছে। আৰু যেতিয়া সেই হাবিখনৰ মাজত সেই জপোহা সৰু গছবিলাকৰ মাজেৰে এই ৰাস্তাটো ভাঁজ হৈ গুচি গৈছে, সেই ভাঁজলৈকে মই চাই আছিলোঁ। তেনেহ'লে আমি ফাৰ্ষ্ট ষ্টেঞ্জাত কি পালোঁ, যে ফাৰ্ষ্ট ষ্টেঞ্জাত আমি এই কথাখিনি পালোঁ যে কবিয়ে এখন হালধীয়া অৰণ্যত উপস্থিত হৈছে, তেওঁ যিটো ৰাস্তাৰে আহিছিল সেই ৰাস্তাটো এটা পইণ্টত দুটা ভাগ হৈ গুচি গৈছে, তেওঁ কৈছে যে এজন পথিক হিচাপে, এজন ট্ৰেভেলাৰ হিচাপে তেওঁ দুটা ৰাস্তাত একে সময়তে যাব নোৱাৰে, সেইবাবে তেওঁ তাত থিয় হৈ বহু সময় ধৰি এটা ৰাস্তাৰ পিনে চাই আছে, য'ত ৰাস্তাটো বহু দূৰত জপহাৰ আঁৰত ভাঁজ হৈ গৈছে। দে হেয়াৰ উই ফাইণ্ড দেট ট্ৰাভেলাৰ অৰ দ্য পয়েট ফাইণ্ডছ হিমছেল্ফ ইন এ ৱেল উড হুৱেৰ টু ৰডছ ডাইভাৰ্ছ, হি এক্সপ্ৰেছেছ দেট বিং ওৱান ট্ৰেভেলাৰ হি কেন নট ট্ৰাভেল অন দ্য টু ৰডছ এট দ্য ছেইম টাইম, এণ্ড চ' হি অবজাৰ্ভ ওৱান অফ দ্য ৰডছ ফৰ লং ষ্টেণ্ডিং দিয়াৰ। গতিকে আমি সেইখিনি কথা তাত পালোঁ যে কবিয়ে ৰাস্তাবোৰ অবজাৰ্ভ কৰিছে, চাইছে। নাও কাম টু দ্য ছেকেণ্ড ষ্টেঞ্জা, আমি এটা দ্বিতীয় ষ্টেঞ্জালৈকে আহিছোঁ। দেন টুক দ্য আদাৰ জাষ্ট এজ ফেয়াৰ এণ্ড হেভিং পাৰহেপছ দ্য বোট ক্লেইম বিকজ ইট ৱাজ গ্ৰাছি এণ্ড ৱান্টেড ৱেৰ ডো এজ ফৰ ডেট দ্য পাছিং ডিয়াৰ had owned them really about the same. Aru editor stanza tut eitu koise teo ki korile prathom rasta tu lekha korile sale kintu teo ditiyo rasta tu lole, he took the other, teo antu rasta lole just as fair, teo monot hetu bhal jen lagil
and having perhaps the better claim. Nay, but their karne hetu aru adhik bhal, their karne hetu adhik upojukta boli teo bhabile. Because kyono it was grassy, etu khahere poripurno asil, and wanted wear, aru etu besi manuhe travel koran asil. This road was not used by many travelers. বা এইটোক বেছি ট্ৰেভেলাৰে যোৱা নাছিল, বেছি পথিক সেইফালে যোৱা নাছিল. ড' এজ ফৰ ডেট দ্য পাছিং ডেয়াৰ হেড অন ডেম ৰিয়েলি এবাউট দ্য ছেইম, যদিও এই ৰাস্তা দুটা দেখাত একেই আছিল, একেই দুয়োটা ৰাস্তাৰে পথিক অহা যোৱা কৰে, ট্ৰেভেলাৰ অহা যোৱা কৰে, একেধৰণেই কি হৈছে তাৰ ৰূপ একেধৰণেই দেখা যায় দুয়োটা ৰাস্তা ফ্ৰম দ্য আউটলুক আমি যদি চাওঁ দূৰৰ পৰা, তেনেহ'লে দুয়োটা ৰাস্তা একেই দেখা যায়। গতিকে তেওঁ তাৰ মাজৰ পৰা দ্বিতীয়টো ছিলেকশ্যন কৰিছিল। ইন দ্য ছেকেণ্ড ষ্টেঞ্জা উই ফাইণ্ড ডেট দ্য পোয়েট টুক দ্য ছেকেণ্ড ওৱান, দ্য ছেকেণ্ড ৰোড। হোৱাই, কিয় লৈছিলে? হি টুক ইট বিকজ ইট ৱাজ গ্ৰাছি, এইটো ঘাঁহেৰে পৰিপূৰ্ণ আছিল, এণ্ড ৱান্টেড ৱেৰ, আৰু এইটো বেছি মানুহে ব্যৱহাৰ কৰা নাছিল। আৰু হি থট এণ্ড হি থট ডেট ইট ৱাজ বেটাৰ দেন দি আদাৰ, এইটো আনটোতকৈ বেছি ভাল আছিল। এইটো হ'ল ছেকেণ্ড ষ্টেঞ্জা। এতিয়া থাৰ্ড ষ্টেঞ্জালৈ যাওঁ আমি। এণ্ড বথ that morning equally lay in leaves, no step had trodden black. Oh, I kept the first for another day, yet knowing how way leads on to way, I doubted if I should ever come back. In the third stanza, a third stanza tot ami ki palu je hei ratipua tot ratipua porot দুটা ৰাস্তা একেধৰণেই পৰি আছে। বট ডেট মৰ্ণিং, সেই ৰাতিপুৱাটোত একুৱেলি লে, একুৱেলি মানে একেধৰণে সমানে, লে মানে পৰি আছে। ইন লেভছ নো ষ্টেপ হেড ট্ৰডেন ব্লেক, তাত সেই পাতবোৰত কোনো খোজ পৰা নাই, তাত কোনেও ব্যৱহাৰ কৰা নাই। অ' আই কেপ দ্য ফাৰ্ষ্ট ফৰ এনাদাৰ ডে, কিন্তু কৈছে অ' মই প্ৰথম ৰাস্তাটো আন এটা দিনৰ বাবে থৈ দিলোঁ, আন এটা বেলেগ দিনৰ বাবে থৈ দিলোঁ, আজি সেইটোৰে নাযাওঁ। ইয়েট নয়িং হাউ ৱে লিডছ অন দ্য ৱে, যদিও মই জানো তথাপি কেনেকুৱা যে এটা ৰাস্তাৰে গৈ থাকিলে আন এটা ৰাস্তা পায়। আই ডাউটেড ইফ আই শুড এভাৰ কাম বেক, মোৰ সন্দেহ মই আৰু কেতিয়াবা এইটো ৰাস্তালৈ আহিব পাৰিমনে, বাৰু আহিব পাৰিমনে। ইয়াৰ অৰ্থটো হৈছে এনেকুৱা, কবিয়ে এটা ৰাস্তা বাদ দিলে আৰু ছেকেণ্ড ৰাস্তাটো, দ্বিতীয় পথটো তেওঁ ল'লে। দ্বিতীয় পথটো লোৱাৰ সময়ত তেওঁৰ অনুভৱ হ'ল, তেওঁ কি অনুভৱ কৰিলে, যে প্ৰথম ৰাস্তাটো বা প্ৰথম পথটো তেওঁ আন এটা বেলেগ দিনৰ বাবে থৈ দিলে, আজি তেওঁ দ্বিতীয় ৰাস্তাৰে গ'ল। কিন্তু তেওঁৰ মনত তেওঁ জানিছিল, অনুভৱ কৰিছিল যে এটা ৰাস্তাৰে গৈ থাকিলে আমি সেইটো লিংকত আৰু এটা বেলেগ ৰাস্তা পাম, তেনেকৈ তেনেকৈ গৈ গৈ আমি আমাৰ লক্ষ্যস্থানলৈ গৈ থাকোঁ। সেই লক্ষ্যস্থানলৈ যোৱাৰ পিছত আমি যেতিয়া বহুদূৰ আগবাঢ়ি যাওঁ, তেতিয়া প্ৰথম ৰাস্তাটো ল'বৰ কাৰণে আৰু এদিন আমি নতুনকৈ তাৰ পৰা সেই পইণ্ট য'ত থিয় হৈ আছে আজি, সেই তাৰ পৰা আকৌ ষ্টাৰ্ট কৰিবলৈ তেওঁ আহিব পাৰিবনে, তেনেকুৱা। ইয়াত এনেকুৱা এটা ছিগনিফিকেঞ্চ, আমি যেতিয়া আমাৰ জীৱনৰ এটা কেৰিয়াৰ আমি গঠন কৰোঁ বা আমাৰ লক্ষ্যলৈ যাওঁ, যি যি প্ৰফেশ্যন আমি লওঁ, সেই প্ৰফেশ্যনলৈ যেতিয়া মানুহ এজন এষ্টাব্লিছড হৈ যায়, তেতিয়া তেওঁ সেইটো বাদ দি আন এটা নতুন প্ৰফেশ্যন, নতুন এটা বৃত্তি বা পেচা ল'বৰ কাৰণে সেই নতুন ৰাস্তাটোৰে তেওঁ যাবলৈ, সেই প্ৰথমৰ পৰা যাবলৈ তেওঁ আহিব পাৰিবনে নাই, সেইটো তেওঁৰ সন্দেহ। এইখিনি কথাকে কৈছে। আই শ্বেল বি টেলিং দিছ উইথ এ ছাই, এইটো লাষ্ট ষ্টেঞ্জা, যে আই শ্বেল বি টেলিং দিছ উইথ এ ছাই, এটা হুমনিয়াৰে সৈতে, উইথ এ ছৰো, যে এটা
বেদনাৰ ভৰাৰে ভাৱেৰে বেদনা ভৰা ভাৱেৰে বিষাদ ভাৱেৰে তেওঁ কৈছে যে আই শ্বেল বি টেলিং মই এইটো কৈ থাকিম দিছ এই কথাখিনি উইথ এ ছাই এটা হুমুনিয়াৰে চাম হুৱেৰ এজ ইজ এণ্ড এজ ইজ হেন্স যেতিয়াৰ পিছত সেইটো যুগ যুগান্তৰৰ পিছত কোনোবা এঠাইত টু ৰোডছ ডাইভাৰ্স ইন এ উড যে মই এইটো ৰাস্তাৰে যেতিয়া গৈ থাকিম গৈ গৈ কোনোবা এটা দিনত যুগ যুগৰ পিছত ক'ব পাৰিম যে কোনোবা এটা ঠাইত দুটা ৰাস্তা দুটা পথ দুফালে গতি কৰিছিল এখন হাবিত এণ্ড আই আৰু মই আই টুক দ্য ওৱান লেছ ট্ৰাভেলড বাই আৰু মই সেই ৰাস্তাটো লৈছিলোঁ যিটো ৰাস্তাৰে কম মানুহ অহা যোৱা কৰে এইটো দ্য লেছাৰ নাম্বাৰ অফ পিপল ইউজ দ্য ৰোড দে যিটো ৰাস্তা হুইজ দ্য ট্ৰাভেলাৰ হুইজ দ্য পয়েট টুক যিটো ৰাস্তা কবিয়ে লৈছিল সেই ৰাস্তাটো মানে কি কৰিছে কম সংখ্যক মানুহে যায় গতিকে সেইটো ৰাস্তা মই লৈছিলোঁ এণ্ড ডেট হেজ মেড অল দ্য ডিফাৰেঞ্চ আৰু সেইটোৱেই মোক সকলোখিনি পৃথক কৰি দিলে পাৰ্থক্য কৰি দিলে গতিকে আমি কি পালোঁ যে কবিয়ে এটা সময়ত তেওঁ কম বুলি ক'লে এটা হুমুনিয়াৰে সৈতে ক'ব ছাই এছ আই জি এইচ ছাই মানে হুমুনিয়া হুমুনিয়াৰে ক'ব বিচাৰিছে যে যুগ যুগৰ পিছত তেওঁ ক'ব যে কোনোবা এঠাইত দুটা ৰাস্তা দুফালে গৈছিল তাৰে ভিতৰত তেওঁ এটা ৰাস্তা লৈছিল যিটো ৰাস্তা কম মানুহে ব্যৱহাৰ কৰিছিল আৰু সেই ৰাস্তাটোৱেই তেওঁক জীৱনত আন বহুততকৈ পৃথক কৰি দিলে গতিকে এইটো আছিল এনেকুৱা যে আমি যিবিলাক মানুহ ফেমাছ হয় যিবিলাক মানুহ সমাজৰ কাৰণে অতি গুৰুত্বপূৰ্ণ হৈ উঠে তেওঁলোকৰ সেই ৰাস্তাবোৰ কঠিন ৰাস্তা আৰু কঠিন ৰাস্তাৰে গৈ গৈ এটা সময়ত যেতিয়া ছাকচেছফুল হয় তেতিয়া আন মানুহতকৈ তেওঁলোক পৃথক হৈ পৰে কিন্তু সকলো মানুহে যোৱা ৰাস্তাটো যিবিলাক মানুহ আমি সৰ্বসাধাৰণ মানুহে গৈ থাকে সকলোৰ মাজতে আমি এভাৰেজ পিপলৰ মাজত যদি থাকোঁ তেনেহ'লে আমি কেতিয়াও বেলেগকৈ আৰু ডিফাৰেণ্ট পিপল হ'ব নোৱাৰোঁ যে আমি আমাৰ পাৰ্চনেলিটি আমাৰ ব্যক্তিত্ব আমাৰ সকলোখিনি আমি আনতকৈ বেলেগ হ'ব নোৱাৰোঁ কিন্তু যেতিয়া বেছিভাগ মানুহে নোযোৱা ৰাস্তাৰে কম সংখ্যক মানুহে যোৱা ৰাস্তাৰে যেতিয়া আমি যাওঁ তেতিয়া আন বহুততকৈ আমি বেলেগ হ'ব পাৰোঁ এইটোৱেই হৈছে এই কবিতাটোৰ মূল কথা মৰম ছাত্ৰ ছাত্ৰীসকল আমি কবিতাটো পঢ়িলোঁ তাৰ অৰ্থ আমি ক'লোঁ কিছু এক্সপ্লেইন কৰিলোঁ এতিয়া আমি কেইটামান প্ৰশ্নৰ কথা আলোচনা কৰি দিওঁ ইয়াত প্ৰথম প্ৰশ্ন ফাৰ্ষ্ট কুৱেশ্যন হুৱেৰ ডাজ দ্য ট্ৰাভেলাৰ ফাইণ্ড হিমছেল্ফ হুৱেৰ ডাজ দ্য ট্ৰাভেলাৰ ফাইণ্ড হিমছেল্ফ এটা কুৱেশ্যন হ'ব পাৰে আমি কুৱেশ্যনকেইটা কৈ দিছোঁ যে প্ৰথমতে যে কি আছে পথিকজনে তেওঁ নিজকে ক'ত বিচাৰি পাইছিল দ্য ট্ৰাভেলাৰ ফাইণ্ডছ এটা আমাক ডাজ আছে ইয়াতে সুধিছে যদি কুৱেশ্যনত আমাৰ প্ৰেজেণ্ট টেন্সত থাকে প্ৰেজেণ্ট টেন্সত এনচাৰ ক'ব লাগিব পাষ্টত থাকিলে পাষ্টত আমি ক'ম দ্য ট্ৰাভেলাৰ ফাইণ্ডছ হিমছেল্ফ ইন এ ৱেল' উড এখন হালধীয়া অৰণ্যত তেওঁ নিজকে বিচাৰি পাইছিল ছেকেণ্ড কুৱেশ্যন হোৱাট প্ৰব্লেম ডাজ দ্য পয়েট ফেচ কবিয়ে কেনেধৰণৰ সমস্যাৰ সন্মুখীন হৈছিল দ্য পয়েট ফেচেছ দ্য প্ৰব্লেম আমি এইখিনি কি প্ৰব্লেম পাইছিলে বা দ্য প্ৰব্লেম আমি এনচাৰটো এনেকৈও ক'ব পাৰোঁ দ্য প্ৰব্লেম দ্য পয়েট ফেচেছ ইজ ডেট হি ইজ ইন কনফিউজন ইন ছিলেক্টিং দ্য পথ ইন ছিলেক্টিং দ্য ৰোড যে ৰাস্তাটো বাছনি কৰাৰ ক্ষেত্ৰত যে হুইচ ডেট হুইচ হি শ্বুড ইউজ যে কোনটো ৰাস্তা তেওঁ ব্যৱহাৰ কৰিব সেই ৰাস্তাটো তেওঁ বাছনি কৰাৰ ক্ষেত্ৰত এটা কনফিউজনত আছিলে দধৰমধৰ আছিলে আমি অন্য ধৰণেও ক'ব পাৰোঁ দ্য প্ৰব্লেম ডেট দ্য পয়েট ফেচেছ ইজ ডেট হি ইজ কনফিউজড ইন ছিলেক্টিং দ্য ৰোড ইন হুইচ হি উড মুভ গতিকে তেওঁ কোনটো ৰাস্তাৰে তেওঁ যাব
हेतु रास्ता तेओ बासनी करार क्षेत्रत एटा दधुर मधुर अवस्था आसिले ही कुड नॉट डिसाइड दैट मीन्स ही कैन नॉट डिसाइड इन हुईच वे ही शुड गो कोनटो रास्ता तेओ जाबो लागे बा जोआ उचित हेतु तेओ डिसाइड करिबो परा नासिल बा करिबो परा नाय इटा नंबर थ्री हुईच रोड डिड द पोएट टेक एटिया कविये कोनटो रास्ता लैसिल एटो किन्तु पास्ट टेन्सत सुधा आसे डिड आमी एन्सार टु कम द पोएट टुक द सेकेंड रोड कविये द्वितीय रास्ता तो लैसिल क्वेश्चन नम्बर फोर व्हाई डिड द पोएट टेक द सेकेंड रोड कविये किय द्वितीय रास्ता तो लैसिल द पोएट टुक द सेकेंड रोड बिकज इट वाज ग्रासी एंड लेस यूज्ड माने वांटेड वेयर बुली कविता तो आसे तो माने एटु लेस यूज्ड कम कोइ व्यवहार होइसिल आमी की कम आको एबार कइ दिसु द पोएट टुक द सेकेंड रोड बिकज इट वाज ग्रासी एंड लेस यूज्ड तेनहले मरम छात्रछात्री हकल আজি আমি দ্য রোড নট টেকেন কবিতাটোর বিষয়ে কিছু আলোচনা করিলো আমার এই ক্লাসটোয়ে আমার ছাত্র ছাত্রী সকলক কিছু পরিমাণে হলে উপকৃত করিব যি সকল ছাত্র ছাত্রী আমার এই ক্লাসটোর বাবে নতুন তেওঁলোকক মই সাবস্ক্রাইব করিবলৈ আমার ভিডিও চ্যানেল সাবস্ক্রাইব করিবলৈ অনুরোধ করিছো যাতে পরবর্তী যি কোনো ভিডিও ক্লাস তেওঁলোকে অতি সোনকালে পায় উইচিং ইউ অল দ্য বেস্ট থ্যাংক ইউ।